হেল্ল' গাইজ, আজি আপোনালোকক মই দেখুৱাম SBI কালেক্টৰে কেনেদৰে এখন ইনষ্টিটিউটৰ পে'মেণ্ট কটা হয় আৰু এতিয়া বৰ্তমান চলি আছে আপোনাৰ ছেমিষ্টাৰবোৰৰ ৰিএডমিশ্যনৰ ফৰ্ম ফিল আপ বা এডমিশ্যন। আপোনালোকক আজি মই দেখুৱাম UG 5th চেমৰ এডমিশ্যনৰ যিটো পে'মেণ্ট কেনেদৰে কাটিব। তো ভিডিঅ'টো চাই থাকিব। তো বন্ধুসকল, প্ৰথমতে আপোনালোকে চিলেক্ট কৰিব লাগিব আপোনালোকে যিখন ইনষ্টিটিউটত আপোনাৰ পে'মেণ্টটো কাটিব সেইখন। মই এনেদৰে এখন ইউনিভাৰ্চিটি বাছি লৈছোঁ। তাৰপিছত আপোনালোকে এণ্টাৰ পে'মেণ্ট ডিটেইলত গ'লে আপোনাৰ পে'মেণ্ট কেটেগৰীটো বাছি ল'ব লাগিব। মই যিহেতু 5th চেমৰ কৰিম, ইয়াত UG 5th চেম 6,200 টকা হ'ব, সেইটো বাছি ল'ম। ইয়াত বিভিন্ন ধৰণৰ পে'মেণ্টৰ অপশ্যন থাকে। আপোনাৰ PG কৰাসকলে PG কৰিব পাৰে, তাৰপিছত UG কৰাসকলে UG, ইণ্টিগ্ৰেটেড MA এডমিশ্যন 6,060 টকা ল'ব। মই কৰিম BA 5th চেম ৰিএডমিশ্যন 6,200 টকা কাটিব চাগে। তো এনেদৰে ক্লিক কৰাৰ পিছত আপোনালোকে ষ্টুডেণ্টৰ নাম, গাৰ্জেন নেম, মোবাইল নাম্বাৰ, ডেট অফ বাৰ্থ এনেদৰে গোটেইখিনি কৰি ল'ব লাগিব। ছাবজেক্ট, ৰিএডমিশ্যন ফিজ কিমান, এইটোতো অট'মেটিক আহি যায়। তাৰপিছত আপোনালোকে ডেট অফ বাৰ্থ আৰু মোবাইল নাম্বাৰ, ইমেইল নাম্বাৰ এই দুটা মনত ৰাখিব। এই দুটা পে'মেণ্টৰ ডিটেইলটো আপোনাৰ টেক্সট মেছেজ হিচাপে যাব। তো কেপচা কোডটো বহুৱাই নেক্সট কৰি দিব। তাৰপিছত ভেৰিফিক পে'মেণ্ট ডিটেইল, তাৰপিছত এইখিনি চাই ল'ব শুদ্ধ আছেনে নাই। তাৰপিছত নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পিছত আপোনাৰ ইয়াত পে'মেণ্টটো কাটিব লাগিব। আপোনাৰ ষ্টেট বেংক, ৰুপে, ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, UPI মই UPIত কৰি দেখুৱাম আপোনাক। যিটো গুগল পে'ত, মই গুগল পে'ৰ বাবে আপোনালোকে QR কোডটো স্কেন কৰিব লাগিব। তাৰ বাবে গুগল পে'লৈ যাব লাগিব। মই এইটো কৰি আহিলোঁ আৰু ইয়াত পে'মেণ্টৰ ডিটেইলটো শ্ব' কৰিব আৰু এইখনেই ডাউনলোড কৰি ল'ব লাগিব। ছেভ কৰিব লাগিব PDF হিচাপে আৰু কলেজত বা ইউনিভাৰ্চিটিত গৈ, আপোনালোকৰ ইউনিভাৰ্চিটি বা কলেজত গৈ আপোনালোকে জমা দিব লাগিব। এইখনৰ লগতে ইয়াত লাগতিয়াল যিখিনি আপোনালোকৰ কলেজে ৰিকমেণ্ড কৰিছে এইবোৰ গোটেইখিনি লৈ যাব। তাৰপিছত এনেদৰে আপোনাৰ নাম্বাৰটোত এটা কনফাৰ্মেশ্যন আহিব, ক'ত কটা গ'ল। এইটো আহিছে 6,200 টকাৰ। তো আজিলৈ ইমানে, ধন্যবাদ।